শাক পাচলি আমাৰ কিনিবলৈ সমস্যা জটিল, কাৰণ ইমানখিনি দাম দি আমি আমি কেইটা কিনিম শাক পাচলিতে দিম, দালি দুলা হেনখিনি বহুতখিনি সমস্যাত পৰিছোঁ আমি মানে সাধাৰণ শ্ৰেণীৰ মানুহ, আমি ক'বলৈ ৰাস্তা নাইকিয়া হৈছে, দোকানেও নিদিয়ে, বহুতখিনি সমস্যা আমি ধৰি ভাবিব নোৱাৰি আৰু একদম কৈছে মানে গোটেই সাধাৰণ শ্ৰেণীৰ মানুহ একদম মানে ভাবিবলগীয়া হৈছে, মানে চলিবলৈ টান হৈছে। বিলাহী 100 টকাৰ দৰত আমি কিনিবলৈ টান পৰিছোঁ আৰু চব বস্তুৱেই, কিন্তু বেছি ওপৰঞ্চি দাম লৈছে, মানে সেইটোৱে উপাৰ্জনৰ ওপৰতহে আমি বস্তু কিনিব, এতিয়া গ্ৰাহকক এতিয়া নিদিয়ে কম দামত। শাক পাচলি আমাৰ কিনিবলৈ সমস্যা জটিল, কাৰণ ইমানখিনি দাম দি আমি আমি কেইটা কিনিম শাক পাচলিতে দিম, দালি দুলা হেনখিনি বহুতখিনি সমস্যাত পৰিছোঁ আমি মানে সাধাৰণ শ্ৰেণীৰ মানুহ, আমি ক'বলৈ ৰাস্তা নাইকিয়া হৈছে, দোকানেও নিদিয়ে, বহুতখিনি সমস্যা আমি ধৰি ভাবিব নোৱাৰি আৰু একদম কৈছে মানে গোটেই সাধাৰণ শ্ৰেণীৰ মানুহ একদম মানে ভাবিবলগীয়া হৈছে, মানে চলিবলৈ টান হৈছে। বিলাহী 100 টকাৰ দৰত আমি কিনিবলৈ টান পৰিছোঁ আৰু চব বস্তুৱেই, কিন্তু বেছি ওপৰঞ্চি দাম লৈছে, মানে সেইটোৱে উপাৰ্জনৰ ওপৰতহে আমি বস্তু কিনিব, এতিয়া গ্ৰাহকক এতিয়া নিদিয়ে কম দামত।